নমস্কাৰ মই উৎপল বিলকিছ বানু গোচৰত দোষী সাব্যস্তক মুকলি কৰি নিদিবলৈ মতামত দিছিল চি বি আই এঘাৰ অপৰাধীক মুক্তিৰ বিৰোধিতা কৰিছিল ছেছন আদালতেও কিন্তু তাৰ পাছতো কেনেকৈ দলবদ্ধ ধৰ্ষণ আৰু হত্যাৰ অপৰাধত দোষী সাব্যস্ত এঘাৰ অপৰাধীক মুক্তি দিলে গুজৰাট চৰকাৰে দৈনিক ভাস্কৰে মুকলি কৰা গুজৰাট চৰকাৰৰ গোপন নথিত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য গুজৰাট চৰকাৰৰ গোপন নথি সম্পৰ্কে সবিশেষ জনাম ৰাউণ্ড দি ক্লকৰ ডাঙৰ খবৰত কিন্তু তাৰ আগতে শুনি লওক দিনটোৰ চৰ্চিত উক্তিটো আমি জনসভাত আমাৰ দলৰ নেতাসকলৰ নাম লওঁ কিন্তু প্ৰধানমন্ত্ৰীৰ ভাষণত বিজেপি দলৰ অন্য নেতাৰ নাম এবাৰো নলয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেৱল নিজৰ কথা কয় বুলি এই মন্তব্য কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ ভাষণ কৰতে হয় আপুনি নেতাওকে নাম লেতে হয় নাও ভাষণ মাৰুৱন্ত সন্দৰ্ভদলি নম্ম নম্ম নায়কৰগৰ হেছৰন্ন হেৰতকಂತದ್ದು সহজ সিদ্ধৰামಯ್ಯ জি ಖಾರ್ಗೆ জি ಸಿಎ ಶಿವಕುಮಾರ್ জি ಸಿದ್ದರಾಮಯ್ಯನವರು ಮಲ್ಲಿಕಾರ್ಜುನ ಖಾರ್ಗೆ ಅವರು ಡಿಕೆ ಶಿವಕುಮಾರ್ ಅವರು ಪರಮೇಶ್ವರ್ ಜಿ ಪರಮೇಶ್ವರ್ ಅವರು ಜಾರಕಿಹೊಳಿ ಜಿ ಜಾರಕಿಹೊಳಿ ಅವರು ಮುಖ್ಯ ನಾಮ ಲೇತೆ ನಾವು ಅವರುಗಳ ಹೆಸರನ್ನೆಲ್ಲ ಹೇಳಿ ಭಾಷಣವನ್ನು ಮಾಡ್ತೇವೆ ಮಗರ್ ಪ್ರಧಾನಮಂತ್ರಿ ಬಿಜೆಪಿ ಕಿಸಿಗೆ ನೇತಾದ ನಾಮ ಲೇತೆ ಆದರೆ ಪ್ರಧಾನಮಂತ್ರಿ ಅವರು ಬಿಜೆಪಿಯ ಯಾವ ನಾಯಕರ ಹೆಸರನ್ನು ಕೂಡ ಹೇಳೋದಿಲ್ಲ ಪ್ರಧಾನಮಂತ್ರಿ ಜಿ ಬೊಮ್ಮಾಯಿ ಜಿ ಬಾರೆ ಮೇ ಯಡಿಯೂರಪ್ಪ ಜಿ ಬಾರೆ ಮೇ ಏಕ್ ಶಬ್ದ ನೀ ಬೋಲ್ತೀವಿ ಪ್ರಧಾನಮಂತ್ರಿ ಅವರು ಬಸವರಾಜ ಬೊಮ್ಮಾಯಿ ಅವರ ವಿಚಾರದಲ್ಲಾಗ್ಲಿ ಯಡಿಯೂರಪ್ಪನವರ ವಿಷಯದಲ್ಲಾಗ್ಲಿ ಒಂದು ಸಣ್ಣ ಮಾತನ್ನು ಹೇಳೋದಿಲ್ಲ ಅವರನ್ನು ಉಲ್ಲೇಖ ಕೂಡ ಮಾಡೋದಿಲ್ಲ ಆತೆ ಅಪ್ನೇ ಬಾರೆ ಮೇ ಬೋಲ್ತೆ ಬರ್ತಾರೆ ಮತ್ತು ಬರೆಯ ತಮ್ಮ ಬಗ್ಗೆ ಮಾತ್ರ ಮಾತಾಡ್ತಾರೆ ಕಹಾ ಕಿ ಕಾಂಗ್ರೆಸ್ ಪಾರ್ಟಿನೇ 91 ಬಾರ್ ಉಂಪರ ಆಕ್ರಮಣ ಕಿಯ ಈಗ ಕರ್ನಾಟಕದಲ್ಲಿ ಬಂದಂತಹ ಸಂದರ್ಭದಲ್ಲಿ ಹೇಳಿದ್ರು ಕಾಂಗ್ರೆಸ್ ಪಕ್ಷ ಅವ್ರ ಮೇಲೆ 91 ಬಾರಿ ಆಪಾದನೆಗಳನ್ನು ಮಾಡಿದೆ ದೂರುಗಳನ್ನು ಕೊಟ್ಟಿದ್ದಾರೆ ಬೈದಿದ್ದಾರೆ ಅಂತೇಳಿ ಮಗರ್ ಈ ಚುನಾವ ಪ್ರಧಾನಮಂತ್ರಿ ಜೀಕ ಚುನಾವಣೆ ಆದ್ರೆ ಈ ಚುನಾವಣೆ ಪ್ರಧಾನಮಂತ್ರಿಯ ಸ್ಥಾನ ಆಯ್ಕೆ ಮಾಡಲಿಕ್ಕೆ ಪ್ರಧಾನಮಂತ್ರಿಗಳ ಚುನಾವಣೆ ಅಲ್ಲ ಏ ಕರ್ನಾಟಕಕ್ಕೆ ಯುವಕ ಮಾತಾವಕ ওঠৰ এপ্ৰিল উচ্চতম ন্যায়ালয়ৰ এখন বিচাৰপীঠে বিলকিছ বানুৰ গোচৰত দোষী সাব্যস্ত এঘাৰ অপৰাধীৰ মুক্তি সন্দৰ্ভত শুনানি গ্ৰহণ কৰিছিল ইয়াৰ পূৰ্বে একেই গোচৰত আদালতে শুনানি গ্ৰহণ কৰিছিল 27 মাৰ্চত সিদিনা এঘাৰ দোষীক মুক্তি সম্পৰ্কীয় চৰকাৰী নথি আদালতত দাখিল কৰিবলৈ নিৰ্দেশ দিছিল বিচাৰপীঠে কিন্তু পৰৱৰ্তী 18 এপ্ৰিলৰ শুনানিত গুজৰাট চৰকাৰে দাখিল কৰিবলৈ সক্ষম নহ'ল সেই চৰকাৰী নথি ইয়াৰ পাছত 2 মে অৰ্থাৎ আজি একেটা গোচৰত পুনৰ শুনানি গ্ৰহণ কৰিলে আদালতে এইবাৰ বিলকিছ বানু গোচৰৰ 11 দোষীক মুক্তি সম্পৰ্কীয় চৰকাৰী নথিত আদালতত জমা দিবলৈ সন্মত হ'ল গুজৰাট চৰকাৰ সেই অনুসৰি অহা 9 মেত উচ্চতম ন্যায়ালয়ত পুনৰ অনুষ্ঠিত হ'ব শুনানি কিন্তু গুজৰাট চৰকাৰৰ সেই গোপন নথি সন্দৰ্ভত এলানি বিস্ফোৰক তথ্য ফাদিল কৰিছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যম দৈনিক ভাস্কৰে দৈনিক ভাস্কৰে ফাদিল কৰা গুজৰাট চৰকাৰৰ গোপন নথি অনুসৰি বিলকিছ বানু গোচৰত দোষী সাব্যস্ত 11 অপৰাধীক মুক্তিৰ বিৰোধিতা কৰিছিল খোদ চি বি আই আৰু মুম্বাইৰ ছেছন আদালতে কিন্তু তাৰ পাছতো কেনেকৈ গুজৰাট চৰকাৰে 11 অপৰাধীক মুক্তি দিলে তাৰ সবিশেষ পোহৰলৈ আহিছে দৈনিক ভাস্কৰৰে ফাদিল কৰা তথ্যত 2002 চনত এদল উন্মত্ত লোকৰ হাতত গণধৰ্ষণৰ বলি হৈছিল গুজৰাটৰ বিলকিছ বানু ভয়াৱহ সাম্প্ৰদায়িক সংঘৰ্ষৰ মাজতেই গণধৰ্ষণৰ বলি হোৱা বিলকিছ বানুৰ পৰিয়ালৰ লোক বলি হৈছিল হত্যাৰ সেই গোচৰত দোষী সাব্যস্ত হৈ আজীৱন কাৰাবন্দী হৈছিল 11 অপৰাধী কিন্তু 2022 চনৰ 15 আগষ্টত গুজৰাট চৰকাৰে মুক্তি দিয়ে সেইসকল কাৰাবন্দীক 11 কাৰাবন্দীক মৃত্যুৰ পূৰ্বে 5 পক্ষৰ পৰা মতামত গ্ৰহণ কৰিছিল গুজৰাট চৰকাৰে ইয়াত আছিল স্থানীয় আৰক্ষী অধীক্ষক চি বি আই জিলা দণ্ডাধীশ দোষী সাব্যস্ত কৰা আদালত আৰু সংশ্লিষ্ট জেইল কৰ্তৃপক্ষ লক্ষণীয়ভাৱে গুজৰাট চৰকাৰৰ নথি অনুসৰি এই 11 অপৰাধীক জেইলৰ পৰা মুক্তি নিদিবলৈ মতামত দিছিল চি বি আই আৰক্ষীৰ বিশেষ অপৰাধ শাখাৰ অধীক্ষক তথা চি বি আই এই সন্দৰ্ভত কৈছিল দোষীৰ অপৰাধ আছিল গুৰুতৰ অক্ষমণীয় আমি এই বিষয়ত নেতিবাচক মতামত পোষণ কৰিছোঁ অপৰাধীকেইজনক মুক্তি দিয়া অনুচিত অন্যহাতে একে মতামত পোষণ কৰিছিল মুম্বাই ছেছন আদালতে ছেছন আদালতে এই সন্দৰ্ভত কৈছিল যে কাৰাবন্দীসকল হত্যা আৰু দলবদ্ধ ধৰ্ষণৰ গুৰুতৰ অপৰাধত দোষী সাব্যস্ত হৈছিল তেওঁলোকক আজীৱন কাৰাদণ্ড বিহা হৈছে কাৰাবন্দীকেইজনক কোনো কাৰণতে মুক্তি দিব নালাগে কিন্তু চি বি আই আৰু ছেছন আদালতৰ এই মতামতৰ পাছতো 2022 চনৰ 15 আগষ্টত মুক্তি দিয়া হ'ল হত্যা আৰু দলবদ্ধ ধৰ্ষণত দোষী সাব্যস্ত 11 অপৰাধীক অন্যহাতে এই 11 অপৰাধীৰ সৎ আচৰণৰ বাবে মুক্তি দিয়া বুলিও চৰকাৰী তথ্যত কোৱা হৈছে
কিন্তু সরকারী তথ্য অনুসরিয়ে এই সকল অপরাধীয় ভিন্ন সময়ত কারাগারের নীতি ভঙ্গ করে আসছিল। দৈনিক ভাস্করে প্রকাশ করা গুজরাট সরকারের নথি অনুসরি 2013 সনের জুন মাহত গোবিন ভাই আখাম ভাই নামের এজন অপরাধীয় পেরেলত মুক্তি লাভ করেছিল, কিন্তু অনুমতি নোলাকই 22 দিন পাছতে কারাগারে পুনের উভতি গেছিল। কারাগার কর্তৃপক্ষ এই সন্দর্ভত অপরাধীজনক ওয়ার্নিং পর্যন্ত প্রদান করেছিল। আর এজন কারাবন্দী প্রথমবার 31 দিন, দ্বিতীয়বার 8 দিন আর তৃতীয়বার 122 দিন পর্যন্ত পেরেলত গিয়ে উভতি অহা নাছিল। প্রত্যেকবারে ওয়ার্নিং প্রদান করেছিল কারাগার কর্তৃপক্ষ। এনেদরে বহুকেইগৰাকী কারাবন্দীয়ে কেইবাবারও কারাগারের নীতি ভঙ্গ করেছিল আর তার বাবে আদালত কর্তৃপক্ষ সকিয়নি প্রদান করেছিল। কিন্তু তারপরও বিলকিস বানু গোচরত দোষী সাব্যস্ত 11 অপরাধীক সৎ আচরণের অশিলার উলিয়াই অনা হল মুকলি আকাশের তলল। এগারী ধর্ষিতাক এদিন আদালতেই ন্যায় দিছিল, কিন্তু সেই ন্যায় এনেদরে কাঢ়িও অনা হল বিলকিস বানুরপরা। প্রতিবেদনের শেষত আগবাইছো দিনটির একটা চর্চিত ভিডিও। এনসিপির সভাপতি পদ ত্যাগ করলে শরদ পাওয়ারে। এনসিপির প্রতিস্থাপক আছিল শরদ পাওয়ার। 1999 সনত প্রতিষ্ঠা হয়েছিল এনসিপি। পি এ সাংমা, তারিক আনোয়ার আর শরদ পাওয়ারে গঠন করেছিল এনসিপি। মঙ্গলবারে এনসিপির সভাপতি পদরপা পদত্যাগ করার বিরোধিতা করে সমর্থকসকলে এইদরে করলে প্রতিবাদ।